দীপাবলীর প্রাক মুহূর্তত উথপ থপ রাজ্যর বজার। কি লাগিব, সুমি লাইট, বিশাল কলগছ, নেহানি সিং লাইট? গুৱাহাটীত মানে রাইজে মরমতে ইয়াক নাম দিছে বিশাল। ও এটু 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 সুমি লাইট, সুমি লাইট, হানি সিং, হানি সিং, হানি সিং লাইট। পিঠে পিঠে ফটকা বোম ফুলজাৰিৰে ভৰিছে দীপাৱলীৰ বজাৰ। বস্তু একদম ছেফটি বস্তু আছে, একদম ফ্ৰেছ আৰু মালো নতুন আছে, এবছৰৰ মাল আছে আৰু কোৱালিটি বহুত ধুনীয়া। মই আজি 10 বছৰৰ পৰা ইয়াত মাল বিক্ৰী কৰি আছোঁ, মোকতো বহুত ভাল লাগিছে। দীপাৱলীৰ নিশা নিজৰ ঘৰখন পোহৰেৰে উজ্বলাবলৈ সাজু হৈছে প্ৰতিজন নাগৰিক। আজি অকল লাইটে ল'ব আহিলোঁ, বাকী লাহে ধীৰে চাকিবোৰ ল'ম আৰু, মাটিৰ চাকিবোৰতো আৰু নহ'লেতো দেৱালী মানাদৰে নালাগে। পোহৰৰ উৎসৱ দীপাৱলীৰ প্ৰাক মুহূৰ্তত খদম দম লাগিছে মহানগৰীৰ ফাঁচী বজাৰত। দীপান্বিতাৰ মেট মৰা সম্ভাৰ লৈ সাজু হৈছে ব্যৱসায়ী। কি লাগিব, বিধে বিধে চাকি মম উপলব্ধ ফাঁচী বজাৰত। আহিছে বিভিন্ন প্ৰকাৰৰ লাইট। এইবাৰ দীপাৱলীৰ চমক বিশাল কলগছ, লগত আছে সুমি লাইট আৰু হানি সিং লাইট। গুৱাহাটীত মানে ৰাইজে মৰমতে ইয়াক নাম দিছে বিশাল। অ এইটো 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 সুমি লাইট, সুমি লাইট, হানি সিং, হানি সিং, হানি সিং লাইট। দীপাৱলীৰ বাবে নতুন নতুন ডিজাইনৰ লাইট লৈ গ্ৰাহকলৈ অপেক্ষা ফাঁচী বজাৰৰ ব্যৱসায়ীৰ। লাইট নতুন নতুন আহিছে, এইটো লিপছত এটা আহিছে আৰু এইটো এটা বস্তু আহিছে, ষ্টাৰ আহিছে, লাইট বিভিন্ন ধৰণৰ আহিছে আৰু ইণ্ডিয়ান লাইট বহুত ভাল ভাল লাইট আহিছে। এবাৰ বজাৰটো ভাল হ'ব লাগে। বজাৰলৈ আহিছে গ্ৰাহকো, কাৰণ দীপাৱলী পালেহিয়েই চাকি মম ভিন্ন ৰঙী আলোক সজ্জাৰে নিজৰ ঘৰখন সজাবলৈ সকলোৱে কৰিছে বজাৰ। বহুত আচ্ছা শ্বপিং, আবি 3-4 দিন তো পুৰা শ্বপিং চলেগা আমাৰ। বহুত কুছ পান্দৰৱাল সজানে কা সাৰা চিজ দিয়া লাইটছ বগৰ সব। তো আমাৰ দিৱালী তো মেইনে হয়, তো মানে একেবাৰে ভালে মানে দিয়া হ'ল বা পান্দৰৱাল হ'ল, লাইটছ এইবিলাক লোৱা হ'ল, মানে ডেকোৰেশ্যন ষ্টাৰ্ট ঘৰত, মানে পূজাৰ কাৰণে সব ৰেডি। তিনিচুকীয়াৰ বজাৰতো গ্ৰাহকৰ ভিৰ, নানা তৰহৰ বোম ফটকা কলগছ ফুলজাৰিৰে উপচি পৰিছে তিনিচুকীয়াৰ বজাৰ। পৰিৱেশ প্ৰদূষিত কৰা বোম ফটকাৰ বিপৰীতে পৰিৱেশ দূষিত নকৰা আতচবাজী উপলব্ধ তিনিচুকীয়াৰ বজাৰত। দাম হ'ব 500-600 টকামান হ'ব। বিক্ৰী কেনেকুৱা হৈছে? বিক্ৰী ভালে চলি আছে, লোক পাব্লিকে বেছি ফুলজাৰি কলা গাছ যিটো বাচ্চাবিলাক যিটো ইউজ কৰে এইটো বোমটো বেছি ইউজ মানুহ ইউজ কৰে আৰু আমিতো আমাকতো এইটো ভাবিব লাগিব, আমাক পৰিৱেশটো যিটো আছে আমাৰ এইটো গ্ৰীণ ৰাখিব লাগে, আমাক সেইকাৰণে অলপ নিজৰ কাৰণে ছেফটি ৰাখিব লাগিব। আছে নানা ৰঙী আলোক সজ্জা, আপুনি 40 টকাৰ পৰা 2500 টকালৈকে আলোক সজ্জা কিনিব পাৰিব তিনিচুকীয়াৰ বজাৰত। ফেঞ্চি লাইট আছে, এনেকুৱা এইটো লাইট আছে, আপুনি ঘৰৰ ভিতৰত লগাব পাৰিব এই লাইটটো। এনেধৰণৰ টুনিং লাইট আছে আৰু মাল্টি কালাৰ আছে, ৱাটাৰফল আছে, নেশ্যনেল ফ্লেগ পাই যাব, এইটো আপোনাৰ ষ্ট্ৰিপ লাইট আছে ব্লু কালাৰ, 40 টকাৰ পৰা আছে, 40 টকাৰ পৰা 700-800 দামী ভিতৰতো আছে, যেনেকুৱা বেছি ডাঙৰ ল'লে বেছি দাম আছে 2000-2500 টকা। গ্ৰাহকো আহিছে, কৰিছে দীপাৱলীৰ বজাৰ। এই ডবল এনে ঘৰত ফুটাবৰ কাৰণে ডাঙৰ বোম লৈছোঁ। দীপাৱলীৰ প্ৰাক মুহূৰ্তত এইদৰেই খদম দম লাগিছে ৰাজ্যৰ বজাৰত। কেমেৰা পাৰ্চন দেৱাংগ আৰু বুধিনৰ সৈতে গুৱাহাটীৰ পৰা অভিলাষা বৰা আৰু তিনিচুকীয়াৰ পৰা ৰঞ্জিত দত্ত, নিউজ লাইভ।